নমস্কাৰ বন্ধু বান্ধৱীসকল, এনে ষ্টাডিলৈ আপোনালোক সকলোকে স্বাগতম। আকৌ শিশুৰ বিদ্যাৰ বিকাশৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ আৰু সেই ভিডিঅ'টো আপোনালোকে যদি চায় তেতিয়াহ'লে বৃদ্ধি আৰু বিকাশৰ ওপৰত যিকোনো প্ৰশ্ন আপোনালোকে পাৰিব বুলি আশা ৰাখিলোঁ। বৃদ্ধি, শাৰীৰিক ক্ষেত্ৰত বৃদ্ধি হোৱা পৰিৱৰ্তনকে বৃদ্ধি বুলি কোৱা হয়, যেনে দৈৰ্ঘ্য, ওজন, আয়তন, উচ্চতা। বিকাশ বুলিলে দৈহিক বৃদ্ধিয়ে সৃষ্টিকৰ্তাৰ কাৰ্যক্ষমতা, দৈহিক পাৰদৰ্শিতা আদিকে বুজায়। বৃদ্ধি আৰু বিকাশ দুয়োটা গতিশীল প্ৰক্ৰিয়া। শিশুৰ বৃদ্ধি বিকাশৰ কিছুমান বৈশিষ্ট্য হ'ল শৰীৰৰ গতিশীলতা, আৱেগ নিয়ন্ত্ৰণ, অনুধাৱন, সামাজিক অভিযোজন আৰু বাহাৰ বিকাশ। বৃদ্ধি আৰু বিকাশৰ প্ৰধান নীতিসমূহ হ'ল যে বিকাশে এটা অনুসৰণ কৰে, অৰ্থাৎ বিকাশ জন্মৰ আগৰ পৰা আৰম্ভ কৰি জন্মৰ পিছত শিশুৰ এটা ক্ৰম অনুযায়ী বিকাশ হয়, যেনে ধৰি লওক বৌদ্ধিক বিকাশ, স্নায়ু বিকাশ, বাহাৰ বিকাশ। এই বিকাশসমূহ শিশুৰ এটা নিৰ্দিষ্ট ক্ৰম অনুযায়ী হয়। গতিকে যেতিয়া তেওঁৰ প্ৰশ্ন আহিব পাৰে শিশুৰ বিকাশ কেনেধৰণে হয়, তেতিয়াহ'লে আপোনালোকে লিখিব লাগিব যে ক্ৰম অনুযায়ী হয়, যেনেকুৱা বৌদ্ধিক বিকাশ, স্নায়ুৰ বিকাশ, বাহাৰ বিকাশ এনেধৰণৰ। 2 নম্বৰটো হ'ল বিকাশৰ দৃঢ় নীতি। শিশুৰ বিকাশ হয় মূৰৰ পৰা ভৰিলৈ। ইয়াক প্ৰক্সিমডিষ্টেল বুলি কোৱা হয়, অৰ্থাৎ শিশু এটাৰ বিকাশ মাতৃগৰ্ভৰ পৰাই মূৰৰ পৰা আৰম্ভ কৰি ভৰিলৈ বিকাশ হয়। 3 নম্বৰটো হ'ল অবিৰত বিকাশ। ব্ৰণৰ পৰা আৰম্ভ কৰি মৃত্যুলৈকে বিকাশ হয়, অৰ্থাৎ এটা শিশু মাতৃগৰ্ভ যেতিয়া সৃষ্টি হয় সেই সৃষ্টিৰ পৰা আৰম্ভ কৰি মৃত্যুৰ আগলৈকে মানুহ এজনৰ বিকাশ হৈ থাকে, অৰ্থাৎ মানুহৰ বিকাশ অবিৰত। 4 নম্বৰ হ'ল ব্যক্তিগত পাৰ্থক্য। ব্যক্তিভেদে বিকাশ একে নহয়। একে বয়সৰ ল'ৰা ছোৱালীবিলাকৰ বিভিন্ন ল'ৰা ছোৱালীৰ ভিন্ন ধৰণৰ বিকাশ হয়। এজনৰ যদি উচ্চতা বাঢ়ে এজনৰ উচ্চতা নাবাঢ়িব পাৰে, এজনৰ যদি বাহাৰ দক্ষতা বাঢ়ে এজনৰ বাহাৰ দক্ষতা নাবাঢ়িব পাৰে। অৰ্থাৎ ব্যক্তি পাৰ্থক্য অনুযায়ী ব্যক্তিৰ বিকাশ সম্পূৰ্ণ হয়। বিদ্যাৰ বিকাশৰ 5ম নীতি হ'ল যে শিশুৰ ভৱিষ্যত সম্পৰ্কে অনুমান। বৃদ্ধি আৰু বিকাশৰ হাৰে শিশুৰ ভৱিষ্যতে শাৰীৰিক বা মানসিক অৱস্থা কেনেধৰণৰ হ'ব তাক আমি জানিব পাৰি, অৰ্থাৎ শিশুটোৰ বৃদ্ধি আৰু বিকাশে শিশুৰ ভৱিষ্যত সম্পৰ্কে আমি অনুমান পাব পাৰিবা অনুমান পাওঁ। তাৰপাছত আহোঁ বৃদ্ধি আৰু বিকাশক প্ৰভাৱান্বিত কৰা আভ্যন্তৰীণ কাৰকসমূহ। 1 নম্বৰ কাৰক হ'ল বংশগতিৰ কাৰক। বংশগতিৰ ফলত অৰ্থাৎ জিনৰ প্ৰভাৱত শিশুৰ বৃদ্ধি আৰু বিকাশৰ পাৰ্থক্য বেলেগ বেলেগ হ'ব পাৰে। তে শিশুৰ বৃদ্ধি আৰু বিকাশত বংশগতি কাৰকৰ এটা প্ৰধান কাৰক। তাৰপাছত আহিল 2 নম্বৰ জৈৱিক আৰু দৈহিক কাৰক। জৈৱিক আৰু দৈহিক কাৰকো শিশুৰ বৃদ্ধি আৰু বিকাশত প্ৰভাৱ পেলায়। তাৰপাছত বুদ্ধিমত্তা। বুদ্ধিমত্তাৰ পৰাও আমি শিশুৰ ভিন্নতা লক্ষ্য কৰিব পাৰি। 4 নম্বৰ কাৰকটো হ'ল আৱেগ নিয়ন্ত্ৰণ। আৱেগ নিয়ন্ত্ৰণ, আৱেগটো মানে কি, মানুহৰ এইটো এটা সুপ্ত অৱস্থাত থাকে আৱেগ। এই আৱেগ নিয়ন্ত্ৰণটো বৃদ্ধি আৰু বিকাশৰ ভিন্ন হোৱাৰ এটা কাৰণ। 5 নম্বৰ কাৰকটো হ'ল সামাজিক কাৰণ। সামাজিক কাৰকৰ প্ৰভাৱতো বৃদ্ধি আৰু বিকাশত প্ৰভাৱ পেলায়। বৃদ্ধি আৰু বিকাশৰ ওপৰত এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যে আপোনালোকক ক'ব বৃদ্ধি আৰু বিকাশক প্ৰভাৱান্বিত কৰা এটা আভ্যন্তৰীণ কাৰক হ'ল, অপশ্যনত দিব পাৰে বংশগতিৰ কাৰক আৰু যিকোনো অন্য আৰু 3টা দি দিব পাৰে, তেতিয়া আপোনালোকৰ উত্তৰটো হ'ব বংশগতি কাৰক। এনেকুৱা প্ৰত্যেকটো বস্তুৰ পৰাই প্ৰশ্ন আহিব পাৰে টেটত। গতিকে মই যিবিলাক বস্তু দি আছোঁ চব বস্তু ইম্পৰ্টেণ্ট। এতিয়া আপোনালোকে যদি বৃদ্ধি আৰু বিকাশক ওপৰত প্ৰশ্ন আহে তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰাই তাৰ চলিউশ্যন কৰিব পাৰিব বুলি আশা ৰাখিলোঁ। বৃদ্ধি আৰু বিকাশৰ ওপৰত থকা সম্ভাব্য প্ৰশ্নসমূহ মই তলত দি আছোঁ। 1 নম্বৰ প্ৰশ্নটো হ'ল বৃদ্ধি আৰু বিকাশ এটা গতিশীল প্ৰক্ৰিয়া, স্থিৰ প্ৰক্ৰিয়া, মন্থৰ প্ৰক্ৰিয়া। ইয়াৰ উত্তৰটো হ'ল বৃদ্ধি আৰু বিকাশ এটা গতিশীল প্ৰক্ৰিয়া। 2 নম্বৰ প্ৰশ্নটো হ'ল শিশু এটাৰ বিকাশ হয় ক্ৰম অনুযায়ী বা ক্ৰম নোহোৱাকৈ। ইয়াৰ উত্তৰটো হ'ব ক্ৰম অনুযায়ী। তাৰপাছত 3 নম্বৰ প্ৰশ্নটো হ'ল শিশু এটাৰ বিকাশ হয় মূৰৰ পৰা ভৰিলৈ
আর ক নম্বরটো হল যে ভরির পৰা মূৰলৈ। ইয়াৰ উত্তৰটো হ'ব ক নম্বৰ, মূৰৰ পৰা ভৰিলৈ। চাৰি নম্বৰ প্ৰশ্নটো হ'ল, শিশুৰ বিকাশ হৈছে এটা অবিৰত প্ৰক্ৰিয়া, মন্থৰ প্ৰক্ৰিয়া? ইয়াৰ উত্তৰটো হ'ব অবিৰত প্ৰক্ৰিয়া। তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটো হ'ল, শিশুৰ বিকাশ হয় ব্যক্তিভেদে ভিন্ন নে ব্যক্তিভেদে একে হয়? ইয়াৰ উত্তৰটো হ'ব ব্যক্তিভেদে শিশুৰ বিকাশ ভিন্ন ভিন্ন হয়। তাৰপাছত ছয় নম্বৰ প্ৰশ্নটো হ'ল, বৃদ্ধি আৰু বিকাশৰ পৰা শিশুৰ ভৱিষ্যত আমি অনুমান কৰিব পাৰোঁ নে নাই? যে ইয়াৰ উত্তৰটো হ'ব যে বৃদ্ধি আৰু বিকাশৰ পৰা শিশুৰ ভৱিষ্যতৰ দৈহিক বা মানসিক বিকাশ কেনেধৰণৰ হয় তাক আমি অনুমান কৰিব পাৰি। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এই চেনেলটো আগন্তুক টেট পৰীক্ষাৰ উপযোগীকৈ চাইল্ড ডেভেলপমেণ্টৰ ওপৰতে কেৱল ভিডিঅ' বনাম। গতিকে আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' বা ইয়াতকৈ ভাল ভাল ভিডিঅ' পাবলৈ মোৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব। ধন্যবাদ।